বৰ্ষপূৰ্তিৰ প্ৰাক মুহূৰ্তত যে পাণ্ডাজী আৰু ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াক আজি আমাৰ চৰকাৰী আৱাস গৃহত পায় আমি অত্যন্ত আনন্দিত হৈছোঁ আৰু একেলগে ব্ৰেকফাষ্ট কৰিলোঁ। কাৰণ আপোনালোকে জানে যে 2016 চনত যেতিয়া অমিত শ্বাহজী ভাৰতীয় জনতা পাৰ্টিৰ অধ্যক্ষ আছিল, ৰাষ্ট্ৰীয় অধ্যক্ষ আছিল, সেই সময়তেই এলায়েন্স হৈছিল। এতিয়া 6টা বছৰ প্ৰায় সম্পূৰ্ণ হৈছে। যোৱাকালি অমিত শ্বাহ ডাঙৰীয়াও আহিছে, গৃহমন্ত্ৰীগৰাকী। আমি বিমানবন্দৰলৈকে গৈ আমিও স্বাগতম জনাইছোঁ তেখেতক। গতিকে 1টা বছৰ খুব ব্যস্ততাৰে গৈছে, সকলোৰে, মিত্ৰ দলৰ সকলোৱে ব্যস্ত হৈ পৰিছে। মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নিজেও খুব তৎপৰ হৈ থাকে ৰাজ্যখনৰ সমস্যাসমূহ সমাধানৰ কাৰণে। আৰু যোৱা বছৰটো আমাৰ কাৰণে প্ৰত্যাশা পূৰণৰ বছৰ আছিল। 1টা বছৰত কোনোকালে ভাবিব নোৱাৰা কেতবোৰ সমস্যা সমাধানৰ দিশত যথেষ্টখিনি আগবাঢ়িব পৰা গৈছে। যেনে বৰ্ডাৰ সমস্যা, ইণ্টাৰষ্টেট বাউণ্ডেৰী প্ৰব্লেমটো ডাঙৰ প্ৰব্লেম, কোনো চৰকাৰে এই প্ৰব্লেমটো সমাধানৰ কাৰণে গুৰুত্ব দিয়া নাই। আৰু বিশেষকৈ দীঘলীয়া দিন কংগ্ৰেছ আছিল আৰু কংগ্ৰেছ শাসনত থকা সময়তেই আমাৰ ৰাজ্যৰ পৰা কিছুমান সৰু সৰু জিলা আঁতৰি গৈছিল, একো একোখন ৰাজ্য হৈছিল। এতিয়া মেঘালয়ৰ লগত আপোনালোকে দেখিছে যে এক বুজাবুজিৰ চুক্তি স্বাক্ষৰ হৈছে। ইয়াৰ উপৰিও আটাইতকৈ ডাঙৰ কথা হৈছে ৰাজ্যখনলৈ শান্তি ঘূৰি আহিছে। প্ৰগতিৰ কাৰণে শান্তিৰ প্ৰয়োজন। গতিকে আইন শৃংখলা পৰিস্থিতি সঠিকভাৱে নিয়ন্ত্ৰণ কৰি যোৱা 1টা বছৰত মাননীয় মুখ্যমন্ত্ৰীয়ে ৰাজ্যখনক আগুৱাই লৈ যাবলৈ, দেশৰ অগ্ৰণী 5খন ৰাজ্যৰ ভিতৰত আমাৰ ৰাজ্যখনকো অন্তৰ্ভুক্ত কৰিবলৈ যি অবিৰত প্ৰচেষ্টা অব্যাহত ৰাখিছে, আমি সকলোৱে আমি সহযোগিতা আগবঢ়াইছোঁ। মই যোৱাকালিও কৈছোঁ যে ডক্টৰ শৰ্মা ডাঙৰীয়াই এজন পাকৈত নাবিকৰ দৰে নাওখন চলাই লৈ গৈছে আৰু আমি সেই নাওখনৰ অসম গণ পৰিষদৰ প্ৰতিজন কৰ্মী বিশ্বস্ত সহযাত্ৰী। আমি আশা ৰাখিছোঁ যে অনাগত 4টা বছৰত আজি ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াও আছে, আমি সকলোৱে মিলি ৰাজ্যখনক এখন আগশাৰীৰ ৰাজ্যলৈ আমি উন্নীত কৰিবলৈ সক্ষম হ'ম। বৰ্ষপূৰ্তিৰ এই প্ৰাকখনত মই ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰ দলৰ আটাইকে মই অভিনন্দন জনাইছোঁ। বৰ্ষপূৰ্তিৰ প্ৰাক মুহূৰ্তত যে পাণ্ডাজী আৰু ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াক আজি আমাৰ চৰকাৰী আৱাস গৃহত পায় আমি অত্যন্ত আনন্দিত হৈছোঁ আৰু একেলগে ব্ৰেকফাষ্ট কৰিলোঁ। কাৰণ আপোনালোকে জানে যে 2016 চনত যেতিয়া অমিত শ্বাহজী ভাৰতীয় জনতা পাৰ্টিৰ অধ্যক্ষ আছিল, ৰাষ্ট্ৰীয় অধ্যক্ষ আছিল, সেই সময়তেই এলায়েন্স হৈছিল। এতিয়া 6টা বছৰ প্ৰায় সম্পূৰ্ণ হৈছে। যোৱাকালি অমিত শ্বাহ ডাঙৰীয়াও আহিছে, গৃহমন্ত্ৰীগৰাকী। আমি বিমানবন্দৰলৈকে গৈ আমিও স্বাগতম জনাইছোঁ তেখেতক। গতিকে 1টা বছৰ খুব ব্যস্ততাৰে গৈছে সকলোৰে, মিত্ৰ দলৰ সকলোৱে ব্যস্ত হৈ পৰিছে। মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নিজেও খুব তৎপৰ হৈ থাকে ৰাজ্যখনৰ সমস্যাসমূহ সমাধানৰ কাৰণে। আৰু যোৱা বছৰটো আমাৰ কাৰণে প্ৰত্যাশা পূৰণৰ বছৰ আছিল। 1টা বছৰত কোনোকালে ভাবিব নোৱাৰা কেতবোৰ সমস্যা সমাধানৰ দিশত যথেষ্টখিনি আগবাঢ়িব পৰা গৈছে। যেনে বৰ্ডাৰ সমস্যা, ইণ্টাৰষ্টেট বাউণ্ডেৰী প্ৰব্লেমটো ডাঙৰ প্ৰব্লেম, কোনো চৰকাৰে এই প্ৰব্লেমটো সমাধানৰ কাৰণে গুৰুত্ব দিয়া নাই। আৰু বিশেষকৈ দীঘলীয়া দিন কংগ্ৰেছ আছিল আৰু কংগ্ৰেছ শাসনত থকা সময়তেই আমাৰ ৰাজ্যৰ পৰা কিছুমান সৰু সৰু জিলা আঁতৰি গৈছিল, একো একোখন ৰাজ্য হৈছিল। এতিয়া মেঘালয়ৰ লগত আপোনালোকে দেখিছে যে এক বুজাবুজিৰ চুক্তি স্বাক্ষৰ হৈছে। ইয়াৰ উপৰিও আটাইতকৈ ডাঙৰ কথা হৈছে ৰাজ্যখনলৈ শান্তি ঘূৰি আহিছে। প্ৰগতিৰ কাৰণে শান্তিৰ প্ৰয়োজন। গতিকে আইন শৃংখলা পৰিস্থিতি সঠিকভাৱে নিয়ন্ত্ৰণ কৰি যোৱা 1টা বছৰত মাননীয় মুখ্যমন্ত্ৰীয়ে ৰাজ্যখনক আগুৱাই লৈ যাবলৈ, দেশৰ অগ্ৰণী 5খন ৰাজ্যৰ ভিতৰত আমাৰ ৰাজ্যখনকো অন্তৰ্ভুক্ত কৰিবলৈ যি অবিৰত প্ৰচেষ্টা অব্যাহত ৰাখিছে, আমি সকলোৱে
আমি সহযোগিতা আগবঢ়াইছোঁ। মই যোৱাকালিও কৈছোঁ যে ডক্টৰ শৰ্মা ডাঙৰীয়াই এজন পাকৈত নাবিকৰ দৰে নাওখন চলাই লৈ গৈছে আৰু আমি সেই নাওখনৰ অসম গণ পৰিষদৰ প্ৰতিজন কৰ্মী বিশ্বস্ত সহযাত্ৰী। আমি আশা ৰাখিছোঁ যে অনাগত চাৰিটা বছৰত, আজি ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াও আছে, আমি সকলোৱে মিলি ৰাজ্যখনক এখন আগশাৰীৰ ৰাজ্যলৈ আমি উন্নীত কৰিবলৈ সক্ষম হ'ম। বৰ্ষপূৰ্তিৰ এই পাকখনত মই ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰ দলৰ আটাইকে মই অভিনন্দন জনাইছোঁ।